যিসকলে আমাৰ জংকি ট্ৰেডাৰ অফলাইন কোৰ্স কৰিছে তেওঁলোকে এই মোমেন্টটো আজিৰ আগতেই গম পায়। নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি 6 তাৰিখ 2 মাহ 2023 চন, যেহেতু আজি সোমবাৰ, আজি বাজেট ডেৰ বাবে মই যথেষ্ট দিন ট্ৰেডিং কৰা নাছিলো আৰু গুৱাহাটীতে আছিলো, যথেষ্ট ব্যস্ত। তাৰ সকলোৰে জানে যিসকলে ৱেবিনাৰ কৰিছিলে। তাৰ পিছতে মই ঘৰলৈ আহিছো। আহি মই আপোনালোকক টেলিগ্ৰাম চেনেলত জনাইছিলো যে মই পুনৰ সোমবাৰৰ পৰা ট্ৰেড কৰিম। আৰু আজি পুৱা টেলিগ্ৰাম চেনেলটো যদি চেক কৰা নাই আপোনালোকে একবাৰ চেক কৰি ল'ব। 9:09 ৰাতিপুৱা 9:09 মই কৈছিলো যে মাৰ্কেট না য'ত ওপেন হ'ব তাৰ পৰা তললৈ আহিব, নতুবা য'ত ওপেন হ'ল তাৰ পৰা অলপ ওপৰলৈ গৈ তললৈ আহিব। আপোনালোকে দেখিলে আজি যিদৰে মই কৈছিলো ঠিক তেনেদৰে বেংক নিফটি ৰিয়েকশ্যন হ'ল। আৰু আপোনালোকক এটা কথা জনাও, যিসকলে আমাৰ জংকি ট্ৰেডাৰ অফলাইন কোৰ্স কৰিছে তেওঁলোকে এই মোমেন্টটো আজিৰ আগতেই গম পায়। মানে তেওঁলোকে শুকুৰবাৰৰ পিছবেলাই গম পায় যে এইটো মোমেন্টাম আহিব আৰু তেওঁলোকে সেইটো কাৰণে ৰেডি হৈ আছে। আৰু তেওঁলোকেও আজি খুব এটা সুন্দৰ প্ৰফিট কৰিছে, কাৰণ এটা সঠিক আমাৰ যি ফৰ্মুলাটো বেংক নিফটিত গঠন হৈছে। আৰু কেনেকৈ হৈছে, কি হৈছে, সব তেওঁলোকে নিজে সুন্দৰভাৱে জানে। ক'ত কি ৰিয়েকশ্যন হয়, কেনেকৈ হয়, কোনটোত আমি কি কৰিব লাগে তেওঁলোকে সুন্দৰভাৱে জানে। যি কি নহওক লাগে, আমি কথা নকৈ আজি পুনৰবাৰ আপোনালোকক আমাৰ PNLটো দেখাব বিচাৰিছো। মোৰ PNLটো এনে ধৰণৰ। আজি মই যেহেতু আমাৰ এটা ট্ৰেডিং ৰুল আছে, 1 ডে 1 ট্ৰেড, আৰু ঠিক তেনেকৈ মই আজি এটাই ট্ৰেড ললো। আপোনালোকক আৰু এটা কথা মই স্পষ্ট কৰি দিব বিচাৰো, কিছুমান মানুহে কিমান মাৰে, যিবিলাকৰ এতিয়া অসমত বহু নাম হৈ আছে বা বহু নাম বহুতৰ, তেওঁলোকৰ আপোনালোকে যেতিয়া PNL দেখাই কোৱান্টিটিটো চাব। আমাৰ কিমান ওলাই 250, মেক্সিমাম কিমান ওলাই 450 বা 500 ওলাই মেক্সিমাম। আৰু বেলেগৰ চাব 10,000, আৰু কিছুমানৰ চাব 10,000 বাদ দিয়ক, কিছুমানৰ কিমান জানে না আপোনালোকে? কিছুমানৰ হ'ল 10,000, 4,500 এনেকুৱা ধৰণৰ কোৱান্টিটি মাৰে। আৰু তেওঁলোকে প্ৰফিট কৰে কিমান? যেন তেন 1 লাখ টকা পাইগৈ। মানে আপোনালোকে ৰিয়েলিটি কি জানেনে? ৰিয়েলিটি এইটো যে যেতিয়া আপুনি 10,000 কোৱান্টিটি ল'ব তেনেহলে আপুনি 10 পইণ্ট পালেই 1 লাখ টকা হয়। মনত ৰাখিব। আমি কিমান পইণ্ট গ্ৰেপ কৰো? আমি কৰো 100+ পইণ্ট গ্ৰেপ কৰো, 40, 50, 60, 70, 80 পইণ্ট গ্ৰেপ কৰো, কেতিয়াবা 100+ পইণ্ট গ্ৰেপ কৰো। আমি এনেকুৱা ধৰণৰ। আমাৰ কি? আমাৰ হ'ল যে একেবাৰে কম টকাত আমি আটাইতকৈ বেছি টকা কেনেকৈ জেনেৰেট কৰিব পাৰো, সেই তাৰ ওপৰতে মোৰ এই ফৰ্মুলাটো। এতিয়া মই আপোনালোকক 23,205 টকা মই কোৱান্টিটি কিমান মাৰিছিলো, যদি মই অন্যৰ দৰে মাৰিলোহেঁতেন মোৰ তেতিয়া কিমান হ'লহেঁতেন মই আপোনালোকক বুজাই দিব বিচাৰিছো। মোৰ কোৱান্টিটি আছিলে 1000। যিহেতু আপোনালোকে জানে যে নিফটি 50ত এক লটত 50টা কোৱান্টিটি থাকে, আৰু 50টা কোৱান্টিটি থকাৰ বাবে মই 10 লটহে মেক্সিমাম মাৰিছো। যিহেতু মই টেলিগ্ৰামত কৈছিলো যে 10 লট আপোনালোকে নিজে ভোট কৰিলে যে মোক 10 লট মাৰিব দিছে, সেইবাবে মই নিফটি 50 10 লট মাৰিলো। 10 লটত 1000 কোৱান্টিটি হয়। 1000 কোৱান্টিটিৰ দাম কিমান আছিলে? 1,25,000, মানে 125 টকাকে এটা কোৱান্টিটিৰ দাম, 1,25,000 টকা। আৰু মই বুক কৰিছো 148ত। মানে সময় কিমান লাগিল এইটো চাওক। সময় লাগিল যে 9:25ত মই এন্ট্ৰি হৈছো আৰু 9:34ত মই এক্সিট হৈছো। এপ্ৰক্সিমেটলি 9 মিনিট লাগিছে মোৰ এই ট্ৰেডটোত। 9 মিনিটত মোৰ প্ৰফিট কিমান? 23,205 টকা। যদি আজি মই 10,000 কোৱান্টিটি মাৰিলোহেঁতেন তেনেহলে মোৰ প্ৰফিট হ'লহেঁতেন 2,32,050 টকা। আপোনালোকে ডিফাৰেন্সটো গম পালে? এইটো হ'ল ডিফাৰেন্স। মানে আপুনি যদি কোৱান্টিটি বহুত হাই মাৰে, পইণ্টছে 10 পইণ্ট, 8 পইণ্ট, 12 পইণ্ট লয়, আপুনি 1 লাখ টকা ডেইলি কৰে, তাতকৈ আপুনি 1 লাখ টকা ইনভেষ্ট কৰি আপুনি ডেইলি 20-30,000 টকা উলিয়াওক। সেইটোহে মই ট্ৰেডাৰ বুলি ক'ম আপোনাক। মানে লোকৰ লগত মই কম্পেৰিজন কৰিব বিচৰা নাই, কিন্তু বহুতে দেখিছে যে বহুতে কয় যে লাখ টকা ইনকম কৰি আছে ডেইলি, লাখ টকা। কোৱান্টিটি কিমান মাৰিছে সেইটো চাওক, পইণ্টছ কিমান লৈছে সেইটো বস্তুটো আপোনালোকে লক্ষ্য কৰক। তাত আপোনালোকে দেখিব 10,000 কোৱান্টিটি মাৰিছে। মই এটা PNL ভিডিঅ' এটা দেখি পালো। মানে
মইতো সেইটো বস্তুৱে চাম ন কোৱান্টিটি কিমান মাৰিছে মিনিমাম কোৱান্টিটি থাকে 4500 মই যদি আজি 4500 মাৰিলো হেতেন মোৰ 1 লাখ কিমান মোৰ প্ৰফিট হয় 1,16,000 10,000 ওচৰত মোৰ প্ৰফিট হয় ইমানটোতে আৰু মই যিমানটো মাৰিছিলো আৰু আপোনালোকক মই কৈছিলো যে বেংক নিফটিয়ে তললৈ যাব ঠিক তেনেদৰে আপোনালোকে যদি চাই বেংক নিফটি চাৰ্টখন এ আপোনালোকে চাওক মাৰ্কেট কি কৈছিলো খোলাৰ পৰা ডাইৰেক্ট তললৈ আহিব না অকমান ওপৰৰ পৰা তললৈ যাব মাৰ্কেট গ্ৰীণ ক্যান্ডেল ইয়াত ওপেন হৈছিল ইয়াৰ পৰা ওপৰলৈ গল ইয়াৰলৈকে গল মই এক্সাম্পল দি দিছো এপিক পেন্টত মাৰ্কেট কি হল মাৰ্কেট ইয়াত ওপেন হৈ ইয়ালৈ গল ওপৰৰ পৰা যদি তললৈ আহিব না ডাইৰেক্ট তললৈ আহিব মই এইকিটা আপোনালোকক কৈছিলো ওপৰৰ পৰা ডাইৰেক্ট তললৈ আহিলে তাৰ পিছতো গল আকৌ ওপৰলৈ গল কিন্তু ওপৰত সাস্টেইন কৰিব নোৱাৰিলে আকৌ পুনৰ তললৈ আহিলে এআই মাৰ্কেটৰ গতি আৰু এনে ধৰণে আজি মাৰ্কেটখন মুভ কৰিছে আৰু ইয়াৰ পিছত আজিৰ দিনটোৰ ইয়াৰ পিছত মাৰ্কেটত জিয়ে নহক লাগে আমাৰ কোনো কথা নাই যি হয় হৈ থাকক আমাৰ কোনো কথা নাই মাৰ্কেটে জিয়ে নকৰক লাগে আমাৰ একো কথা নাই আমি দিনটো ক্লোজিং কৰিলো আমি ইমানটা সামৰণি মাৰিলো আজিৰ দিনটো আপোনালোকৰ দিনটো শুভ হওক আৰু যি সকলে এতিয়াও ৰেজিষ্ট্ৰেচন কৰা নাই 35000 যেটো আমাৰ কোৰ্স ফিস আছিল 5000 ৰেজিষ্ট্ৰেচন ফিস আছিল 18 19 আৰু 20 ফেব্ৰুৱাৰীত আমাৰ কোৰ্স আছে যদি আপোনালোকে ৰেজিষ্ট্ৰেচন কৰা নাই কৰি লওক সিট ফুল হৈ আছে পিছত আপোনালোকে আকৌ নেক্সট কোৰ্সৰ কাৰণে ৰখিব লাগিব ইয়াত আপোনালোকৰ যথেষ্টখিনি পইচা আপোনালোকে পুনৰ ভৰিব লাগিব মোৰ হাতত যেটো ফৰ্মুলা আছে মোৰ হাতত যেটো টেলেন্ট আছে মই এনে নিদিও সিদ্ধা কথা মোৰ চলে আহক মই শিকাই দিম কিন্তু তাৰ বাবদ যেটো খৰচা হয় আপোনালোকে খৰচাটো দিবই লাগিব আৰু মোৰ সময় মূল্য আপোনালোকে দিব লাগিব এটা সিদ্ধা কথা আৰু কিছুমান মানুহ আছে ফোন কৰে মোক কি বুলি 20000 দিম ইনভেষ্ট কৰি দিব নেকি পাগল হল নেকি আপুনি হা কি বুলি ভাবিছে পাগল হল নেকি আপোনালোকে 20000 দিয়ক ইনভেষ্ট কৰক আপোনালোকে মোৰ স্থিতি জানে জানো আপোনালোকে মোৰ স্থিতি নাজানে নহয় 20000 টকা এটো পিএনএল টো দেখিছে নে আজি এই পিএনএল টো চক আপুনি জুনটো কাৰণে আপুনি মোক কাম কৰোৱাব বিচাৰিছে জিটো কাৰণে এটো আজি আপোনাতকৈ বেছিহে মোৰ আজি এটো প্ৰফিট 20 লাখ টকা কোৱা হেতেন মই কলো হেতেন ভাবি চাম যদি সময় মিলে মই কৰি দিও হেতেন কিন্তু আপোনালোকে যদি 20000 টকাটো বুলি কয় নিজে অকমান ভাবি চাব কথাবিলাক জাকে তাকে জিটি নকব ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক আজি ভিডিওটো ইমানখিনিতে সামৰিছো